এই জুবিন হ'ল হুলাৰ ভাই মোলা তাক যোনে যি কয় তাকে কৰে এই চাম কানু মহন্তৰ ইনকাম সেই জুবিনেই নৰ্থ ইষ্ট ফেষ্টিভেলত লৈ যায় পাপন নিয়ে পাপন চিয়ানামাল ই বুৰ্বক হয় ইয়াক যোনে যি জেক দিয়ে মই পাইছোতো তাক বহুত দিন গানে কি আনে চিনেমাখনৰ তাক যোনে জেগ দিয়ে সি সেইটোৱে কৰে চাম কানু মহন্তই তাক লৈ যায় ইফালে গৌৰীমাই তাক যাব দিল তাৰ চিজাৰ আছে এই মিৰ্গি মেইন কথা কি জান চাম কানু মহন্ত ননীগোপাল মহন্ত আৰু এটা ডি জি পি তই তিনিটা শিয়াল জন্ম দিছে মাকে দালাল এই গোটেই হিমন্তই বেক কৰাৰ কাৰণে সিহঁতে ইমান দূৰ যাব পাৰিছে আৰু কেতিয়াবা কংগ্ৰেছৰ পৰাই পইচা খাই আছিল সিহঁতে বিৰাট পদ্মাশ্বৰ হাদ্দি হয় তাৰ প্ৰপাৰ্টি চালে তই মৰি যাবি সেই সি লৈ লৈ যায় জুবিন গলে অসমত থকা ছিংগাপুৰ চব মানে একদম হাই লেভেল পইচা দি কিনিব অমুক কৰিব তমুক কৰিব এই পইচা ইনকামৰ নৰ্থ ইষ্ট ফেষ্টিভেল মাঘ বিহু বহাগ বিহু আৰু কাতি বিহু কিহৰ এইবিলাক এইবিলাক কৰি নিছে এতিয়া হিমন্তই দিয়কচোন তাৰ স্পষ্টীকৰণ তাক এইবাৰ ৰাইজে পালে দিব ভালকে সি আহি কালি ডেড বডি লগত আহিব নোৱাৰে তাক দেখা পালে মাৰিব তই চাবি না আৰু আজি কিমান ডেকা লৰাবিলাক আজি চাবি তই কালি ৰাতিপুৱা গম পাবি বহুত চুইচাইড টুইচাইড কৰিব ইমান হাৰ্ড অসমৰ চাৰে তিনি কোটি মানুহ দুটিয়ে তাক ভাল পায় সি নিজৰ কাৰণে নহয় বেলেগৰ কাৰণে আৰু সেই দালাল এটাক মানে কালচাৰেল দালাল বুলি ক'ব লাগে ইহঁতে তাক মাৰ্কেটিং কৰি পইচা ইনকাম কৰে তাক অলপ দি এনেই মানে জমাই মেলি মাল চাল খুৱাই মেলি পঠিয়াই দিয়ে সেইটোৱে ধান্টা এতিয়া গৰিমাক প্ৰেচাৰ দিব ইহঁতে যে এনেকে কবা তুমি তেতিয়াহি তাইতো যোৱা নাই অৰিজিনেল কথাটো এয়া বহুত বহুত এয়া আছে মানে তাত কি কম আৰু তাক মৰা প্লেনো হব পাৰে কিবা হব পাৰে কি হব পাৰে চব দালালি পইচাৰ ঠান্দা গেলা অসমখন শেষ এটা সি অনুষ্ঠান আছিলতো তাৰ গান এই লাষ্ট চিনেমাখনৰ ভাইমণ্ডাৰ গানটো সি কি চলিত বনাইছে এই বেমাৰী অৱস্থাত তাৰ পটাছিয়াম কম থাকে কিবা কম থাকে এই নেম কেয়াৰৰ ডক্তৰজনে কৈছেতো এনেকুৱা এনেকুৱা কথা পানী পানীত যাব নালাগে তাৰ ইয়া আছে এই চিজাৰ আছে এইবিলাক মানে কি কবি আৰু ই চাম কাৰণ মহন্তই চেচ কৰি দিছে গোটেই অসম আধা লুটিছে সিহঁত ইফালে হিমন্তই লুটা বুলি কয় নহয় হিমন্তই এনেকুৱা চা যে ডি জি পি টো কি নি আছিল চোৰটো এটা সি খালে পেতলাটো আৰু মাজতো ননীগোপাল মহন্তই এইটো কি বনাই দিছে আৰু এইটো ই প্ৰথমতে জিঅ' টিউব দি পেলাই মাৰিলে কোটি কোটি টকা সেই তেতিয়াৰ দিনতে কি কবি আৰু অসমীয়া মানুহৰ দুৰ্ভাগ্য আজিৰ দিন আজি বহুত বেয়া লাগিছে মানে তাৰ গান শুনিয়েই নব্বৈ দশকৰ বিলাক ল'ৰা ছোৱালী ডাঙৰ হ'ল আমিতো বাৰু চবৰে শুনিছোঁ কিন্তু তাৰ গান শুনিয়েই মোৰ ল'ৰা চব ডাঙৰ হ'ল আনকি আমাৰ চাইডত মিস্ত্ৰীয়ে ৰং কৰি আছিল সিদিনাখন মোবাইলত তাৰ গানেই বজাই আছিল এই তেনেকুৱা কথা আৰু কি কৰিবি ক কিন্তু দুর্ভাগ্য সিও বেপৰুৱা মানুহ সিও মানে এনেকুৱা সেইকাৰণে হল আৰু এই ফিফটি মাইকেল জেকশন পঞ্চাশত মরলি ফিফটি টু মর কিশোর কুমার ফিফটি এইটত এনেকুৱা আৰু উপায় নাই আর মৃত্যুয় যাক ল বাকী চব মানে কি কবি আৰু কৈ লাভ নাই মুঠৰ ওপৰত এই চাম সামকানো মহন্ত বোলাটকলা ৰাইজৰ মাজত এৰি দিব লাগে কেলা কোবাই কোবাই মাৰিব লাগে তাৰ তিনিটা মহন্তক মাৰিব লাগে সিহঁতক এই তিনিটাই শেষ কৰি দিছে ভিতৰি দি